কোনেবা কৈছিল বৰ বিশেষ এটা মনত পৰা নাই কিন্তু ৰাজনীতিও হেনো এক ব্যৱসায়ে তিনি বছৰমান হেনো দেখুৱাই তাৰ পাছত দুবছৰহে আপোনাক আঁচনিসমূহে খুৱাই আপুনি বিশেষ সম্প্ৰচাৰ চাবলৈ আৰম্ভ কৰিছে আমাৰ কৃপাঞ্চল ৰাজবংশী এটা বিষয় নহয় যিটো বিষয়ক লৈ কথা পাতিব বিচাৰিছোঁ বিষয় কেইবাটাও বহুতেই ভাল খবৰ কিন্তু তথাপিতো ৰাজনীতিৰ এই ব্যৱসায়ৰ কথা আৰম্ভণিতে কোৱাৰ আঁৰত যিখিনি কথা শেষ পৰ্যন্ত যদি আপুনি চাই থাকে আপুনি বুজি পাব নিশ্চয় কথাখিনি ঠিক মিছা নহ'ব বোলক আৰম্ভ কৰিছোঁ বিষয়টো আপোনাক জনাবলৈ চেষ্টা কৰিছোঁ বহুত ভাল খবৰ এটা আহিছে সেয়া হৈছে যে প্ৰধানমন্ত্ৰীৰ বিশ্বকৰ্মা যোজনা আৰু এই প্ৰধানমন্ত্ৰীৰ বিশ্বকৰ্মা যোজনাত আপুনিও লাভান্বিত হ'ব পাৰে সমান্তৰালকৈ এক কোটি গছপুলি ৰোপণৰ দিনটো আজি আৰু আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ উপজা দিন বাৰু এইখিনিৰ মাজত ব্যৱসায় কৰ পৰা আহিল আমি এই কথাটোক কিন্তু মেৰুদণ্ড হিচাপে ৰাখিয়ে কথাখিনি পাতিম ঠিক আছে আৰম্ভ কৰিবলৈ লৈছোঁ এই ব্যৱসায়ৰ কথা অৰ্থাৎ ৰাজনীতিৰ কথা কেইটামান যে প্ৰধানমন্ত্ৰীগৰাকীক প্ৰথমতে উপজা দিনৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ ইয়াত কোনো ৰাজনীতিৰ কথা নাই কিন্তু পকাই পকাইও কথা কৈ থকা নাই আজিৰ দিনটোত কেইবাটাও বিশেষ বিশেষ আঁচনি মুকলি হ'ল গতিকে জন্মদিনটোৰ সৈতে ইয়াৰ ঠিক ৰজিতা এটা খায় বাৰু সেইটো বেলেগ কথা সমান্তৰালকৈ নিৰ্বাচন আহি আছে আপুনি বহুত বেছি আঁচনি একেটা দিনত দেখি আছে ক'ত দিব ক'ত থ'ব এনেকুৱা এক পৰিৱেশৰ সৃষ্টি নিশ্চয় হৈছে ৰাজ্যতে হওক দেশতে হওক বাৰু সেয়া আমাৰ কাৰণে ভালেই কিন্তু আন তিনিটা বছৰতো যদি সমান্তৰালকৈ এইখিনি গুচি যায় তেতিয়াহ'লে আমাৰ কাৰণে বেছিয়ে ভাল হয় বাৰু যি নহওক এয়া যিহেতু এক প্ৰক্ৰিয়া এক ব্যৱসায় চলি আছে তিনিটা বছৰ বাৰে বাৰে নকওঁ এনেধৰণে চলি গৈ আছে এতিয়া আপোনাক জনাবলৈ চেষ্টা কৰি যাম যে প্ৰধানমন্ত্ৰীগৰাকীয়ে আজিৰ দিনটোত কোনকেইটা গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত আঁচনি প্ৰস্তুত কৰি আঁচনিকেইখন মুকলি কৰিলে আঁচনিকেইখন অৱশ্যে পূৰ্বতেই তাক কৰিম বুলি তেওঁলোকে বদ্ধপৰিকৰ হৈছিল আৰু আজি মুকলি কৰা হ'ল তেখেতৰ জন্মদিনৰ গণ্যালৈ ওৱান ছেকেণ্ড হেপী বাৰ্থডে টু ইউ পি এম নৰেন্দ্ৰ মোদীজী প্ৰধানমন্ত্ৰীৰ যিটো বিশ্বকৰ্মা আঁচনি ইয়াত ওঠৰটা বিবিধ বৃত্তি সামৰি লোৱা হ'ব সেই ওঠৰটা বৃত্তি কি কি আপোনাক সবিস্তাৰে জনাবলৈ চেষ্টা কৰিম য'ত আপুনি পাঁচটা পৰ্যায়লৈকে আপুনি টকা ল'ব পাৰিব তিনি লাখ টকা পৰ্যন্ত আপোনাক চৰকাৰে দিব তাত আপুনি কোনো এডভান্স মানি দিব নালাগে সমান্তৰালকৈ আপুনি কোনো সুদ দিব নালাগে এয়া তিনি লাখ টকা আপুনি ওঠৰ মাহত ঘূৰাই দিব পাৰিব চৰকাৰে এইখিনি দিব এতিয়া জনাবলৈ চেষ্টা কৰি যাম পাঁচশ টকাকৈও আপোনাক মাহ প্ৰতিদিনাখনে গুৰুত্বপূৰ্ণ কথা সেইটোৱে যে প্ৰতিদিনাই আপোনাক কাম কৰিবৰ কাৰণে পাঁচশ টকাকৈ দিয়া হ'ব এইখন আঁচনিৰ জৰিয়তে প্ৰতিদিনাই দিয়া হ'ব কিন্তু মনত ৰাখিব ঠিক দৰমহা পোৱাৰ দৰে প্ৰত্যেক দিনাখনে আপুনি পইচা পাব আৰু সমান্তৰালকৈ আপুনি লাভ কৰিব পোন্ধৰ হাজাৰ টকা এডভান্স যাতে আপুনি সেই সা সঁজুলিসমূহ ক্ৰয় কৰিব পাৰে এতিয়া আঁচনিখনৰ দিয়াৰ আঁৰৰ কথাখিনি আৰু কোনে কোনে পাব সেইখিনি জনাবলৈ চেষ্টা কৰিম ইয়াৰ আঁৰৰ কথাখিনি এইটোৱে যে বিশ্বকৰ্মা পূজাক লৈ প্ৰধানমন্ত্ৰীগৰাকীয়ে যিসকলে কাৰুকাৰ্যৰ সৈতে জড়িত হৈ থাকে উদ্যোগৰ সৈতে জড়িত হৈ থাকে তেওঁলোকক দিম বুলি ভাবিছে সেইকেইটা বৃত্তি এই মুহূৰ্তত আপোনাক জনাবলৈ চেষ্টা কৰিছোঁ প্ৰথমতে কাঠমিস্ত্ৰী যদি আপুনি কাঠমিস্ত্ৰী তেনেহ'লে আপুনি পাব আপোনাৰ মনলৈ এটা প্ৰশ্ন আহি আছে যে কিমানসকলে পাব সেয়াও জনাবলৈ চেষ্টা কৰিম কিন্তু আপুনি যদি এই বৃত্তিটোৰে জড়িত হয় তেতিয়াহ'লে আপুনি পাব কাঠমিস্ত্ৰী নাও নিৰ্মাণ কৰাসকল অৰ্থাৎ আপুনি যদি অস্ত্ৰ শস্ত্ৰ তৈয়াৰ কৰে তেতিয়াহ'লেও আপুনি লাভ কৰিব এই আঁচনিৰ সুবিধা তাৰপিছতে কমাৰ বাস্কেট মেট ঝাড়ু নিৰ্মাতা কয়ৰ ৱেভাৰ পুতলা আৰু খেলৰ নিৰ্মাতা কিন্তু পৰম্পৰাগত হ'ব লাগিব পুতলা আৰু খেলৰ নিৰ্মাতাসকল তেনেকৈ সোণাৰী মৃৎশিল্পী মুচি জোতা মিস্ত্ৰী জোতা কাৰিকৰ হাতুৰী আৰু সঁজুলি কিট নিৰ্মাতা ভাস্কৰ্য শিল্পী ষ্টোন ব্ৰেকাৰ মেচন নাপিত মালা নিৰ্মাতা ধোবা দৰ্জী মাছ ধৰা জাল নিৰ্মাতা ইয়াত ওঠৰটা কেটেগৰী দিয়া হৈছে গতিকে ওঠৰ ধৰণৰ পৰম্পৰাগত শিল্পী আৰু শিল্পকৰ্মক এই ধৰণে তেওঁলোকক আঁচনিত দিয়া হৈছে য'ত আপুনি তিনি লাখ টকা পৰ্যন্ত এক টকাও নিদিয়াকৈ আপুনি সুদ ল'ব পাৰিব আপোনাক ইতিমধ্যে জনাইছিলোঁ সেয়া ওঠৰ মাহৰ ভিতৰত আপুনি ঘূৰাই দিব পাৰিব আৰু আগতীয়াকৈ আপুনি সঁজুলি আদিসমূহ কিনাৰ কাৰণে পোন্ধৰ হাজাৰ টকা চৰকাৰে আপোনাক দিব আৰু পাঁচশ টকা প্ৰতিদিনাখনে আপোনাক দিয়া হ'ব ঠিক এক প্ৰকাৰৰ দৰমহা বুলিয়ে ধৰক আৰু আপোনাক পাঁচটা কিস্তিত এই লোনখিনি দিয়া হ'ব এনেকুৱা নহয় ঋণখিনি যে একেবাৰতে আপোনাৰ তাত তিনি লাখ টকা সোমাব আপুনি পাঁচটা কিস্তিত এই লোনখিনি লাভ কৰিব
2023-24 বিত্তীয় বৰ্ষত ইতিমধ্যে সংসদত এই বিষয়টোক লৈ উত্থাপন কৰা হৈছে প্ৰধানমন্ত্ৰী বিশ্বকৰ্মা কৌশল সন্মান যোজনা এই নামেৰে তেওঁলোকে 2023-24 বৰ্ষৰ বিত্তীয় বৰ্ষত নামটো উত্থাপন কৰিছিল এতিয়া আপোনাৰ মনত স্বাভাৱিকতে এটা প্ৰশ্ন উত্থাপিত হ'ব যে আপুনি জানিব বিচাৰিব কেনেকৈ পাম কোত পাম কেনেকৈ এপ্লাই কৰে মই জনাবলৈ চেষ্টা কৰিম আপোনাক সমান পৰালকৈ আপুনি যেতিয়া এপ্লাই কৰিবলৈ যাব তেতিয়া লগত কি কি আপোনাক ডকুমেণ্টছ লাগিব কোনবোৰ নথিপত্ৰ আপোনাক প্ৰয়োজন হ'ব সেই বিষয়ে আপোনাক জনাবলৈ লৈছোঁ সবিস্তাৰে জানিবৰ কাৰণে জনসেৱা কেন্দ্ৰলৈ যাব পাৰে সমীপৱৰ্তী নতুবা আপুনি লগ ইন কৰিব পাৰে pmvishwakarma.government.in মই এটা এটা যদি আখৰ কওঁ pmvvishwakarma.gov.in ইয়াত আপুনি লগ ইন কৰিব পাৰে আৰু তাৰ পৰাও আপুনি বহুখিনি তথ্য লাভ কৰিব সমান্তৰালকৈ আপুনি তাত লগ ইন কৰিব পাৰে আপোনাৰ নাম কি কি লাগিব মই কৈ আছোঁ ক'বলৈ আৰম্ভ কৰিছোঁ যে আপোনাক পাছপোৰ্ট চাইজ এখন ফটো লাগিব সেইটো একদম সাধাৰণতে সেইটো প্ৰয়োজন হৈয়ে যাব পাছপোৰ্ট চাইজ ফটো এখন লাগিব বেংক একাউণ্টৰ পাছবুক লাগিব আপোনাক আধাৰ কাৰ্ড লাগিব এখন পৰিচয় পত্ৰ লাগিব আৰু আপোনাৰ পাৰ্মানেণ্ট ৰেচিডেঞ্চিয়েল এড্ৰেছ লাগিব স্থায়ী আপোনাৰ প্ৰমাণপত্ৰ লাগিব স্থায়ী ঠিকনাৰ সমান্তৰালকৈ জাতিগত প্ৰমাণপত্ৰ লাগিব অৰ্থাৎ ভোটাৰ আইডি লাগিব আৰু মোবাইল নম্বৰ লাগিব আকৌ এবাৰ জনাইছোঁ আধাৰ কাৰ্ড লাগিব আৰু পৰিচয় পত্ৰ লাগিব স্থায়ী ঠিকনাৰ এটা আপোনাক এখন পৰিচয় লাগিব জাতিগত প্ৰমাণপত্ৰ লাগিব মোবাইল নম্বৰটো লাগিব পাছপোৰ্ট চাইজ ফটো লাগিব আৰু বেংক একাউণ্টৰ পাছবুক লাগিব এইকেইটা আপোনাক প্ৰয়োজন হ'ব যেতিয়া আপুনি ফিল আপ কৰিবলৈ যাব সমান্তৰালকৈ আপোনাক ক'লোঁ ইতিমধ্যে কেনেকৈ আপুনি কোনটো লিংকত গৈ কেনেকৈ আপুনি তাত যাব পাৰিব নতুবা আপুনি যদি জনসেৱা কেন্দ্ৰসমূহ ঠায়ে ঠায়ে আছে আপোনাৰ ওচৰতো হৈ থাকিব তেওঁলোকৰ ওচৰলৈ যদি যায় তেওঁলোকেও আপোনাক বুজাই দিব কেনেধৰণে পোৱা যাব আপুনি যদি সেই 18টা কেটেগৰী ইতিমধ্যে আপোনাক যিকেইটা জনাবলৈ চেষ্টা কৰিলোঁ সেইকেইটাৰ ভিতৰত যদি আপুনি পৰে তেতিয়াহ'লে আপুনি নিশ্চয়কৈ যাওক আৰু আপুনি লাভ কৰিব পাৰিব এইখিনি সুবিধা সেই 18টাৰ নাম আকৌ এবাৰ জনাবলৈ চেষ্টা কৰিছোঁ যদিহে আপুনি এই বৃত্তিকেইটাৰ সৈতে জড়িত তেতিয়াহ'লে আপুনি এপ্লাই কৰিব পাৰিব জনাওঁ যে কাঠমিস্ত্ৰী হ'ব পাৰে আপুনি নাও নিৰ্মাতা হ'ব পাৰে আপুনি আপুনি বন্দুক আদিসমূহ বুলিয়ে নহয় আপুনি যদি এনেধৰণৰ অস্ত্ৰ শস্ত্ৰ নিৰ্মাতাও হয় তেতিয়াহ'লেও হয় আপুনি এপ্লাই কৰিব পাৰে লগতে আপুনি কমাৰ কহাৰ হ'লেতো পাৰিবই বাস্কেট মেট ঝাৰু নিৰ্মাতা তাৰপাছত বাঁহ বেতৰ যদি আপুনি শিল্পী হয় বা বাঁহ বেতৰ সামগ্ৰী যদি নিৰ্মাণ কৰে আপুনিও এপ্লাই কৰিব পাৰিব সমান্তৰালকৈ পুতলা আৰু খেলনা এইসমূহ কেৱল পৰম্পৰাগত পুতলা খেলনা হ'ব লাগিব এই যিসমূহ বজাৰত উপলব্ধ হয় মীনা বজাৰসমূহত তেনেকুৱা পুতলা বনালে নহ'ব তেনেকুৱাও যদি হয় আপুনি তেতিয়া এপ্লাই কৰিব পাৰিব সোণাৰী হ'ব পাৰে আপুনি মৃৎশিল্পী হ'ব পাৰে মুচি হ'ব পাৰে জোতা মিস্ত্ৰী হ'ব পাৰে জোতা কাৰিকৰ হ'ব পাৰে হাতুৰী আৰু সঁজুলি কিট আদিসমূহ যিসকলে নিৰ্মাণ কৰে তেওঁলোক হ'ব পাৰে ভাস্কৰ্য শিল্প হ'ব পাৰে শিল্পী হ'ব পাৰে আপুনি ষ্টোন ব্ৰেকাৰ হ'ব পাৰে মেচন নাপিত মালি নিৰ্মাতা ধুবা দৰ্জী মাছ ধৰা জাল নিৰ্মাতা এই 18টা কেটেগৰীত আপুনি এপ্লাই কৰিব পাৰে আৰু আপুনি 1,00,000 টকালৈকে আপুনি ছিকিউৰিটি ফিজো দিব নালাগে 18 মাহত আপুনি সেইখিনি ঘূৰাই দিব লাগিব কিন্তু যদি আপুনি 3,00,000 টকালৈকে ল'ব লগা হয় তেতিয়াহ'লে সেইখিনি ক্ষেত্ৰত অকণমান ইনচেনটিভ থাকিব সেইখিনি অকণমান আপুনি হয়তো দিব লাগিব পাৰে একদম কম টকাৰ সুত হয়তো দিব লাগিব পাৰে কিন্তু 1,00,000 টকালৈকে আপুনি 1 টকাও সুত দিব নালাগে আৰু 18 মাহত ঘূৰাই দিলেই হ'ল গতিকে এইকেইটা বিষয়ৰ ওপৰত আপুনি গুৰুত্ব দিব পাৰে এইখন আঁচনিক লৈ ইতিমধ্যে প্ৰধানমন্ত্ৰীগৰাকীয়ে 13,000 কোটি টকা খৰচ কৰিছে বা কেন্দ্ৰীয় চৰকাৰে 13,000 কোটি টকা খৰচ কৰিছে যাতে সকলোৱে এই সুবিধা লাভ কৰিব পাৰে এতিয়া হৈছে এইখিনি হৈছে কথা আপুনি এইকেইটা এপ্লাই কৰি আপুনি ল'ব পাৰে আৰু এতিয়ালৈকে এইটো পৰিসংখ্যা জনোৱা হোৱা নাই যে কিমানখিনি লোকে লাভাৰ্থী হ'ব বা কিমান কেইগৰাকী ব্যক্তিয়ে এইখিনি টকা পাব সেয়া এতিয়ালৈকে কোৱা হোৱা নাই কিন্তু আপুনি এপ্লাই কৰি থওক এপ্লাই কৰিলে সেয়া স্ক্ৰুটিনি হ'ব আৰু আপোনাক এবাৰ ছিলেক্ট হৈ যোৱাৰ পাছত সেই বিষয়বোৰক লৈ আপোনাক দক্ষতা কেনেকৈ আপুনি বৃদ্ধি কৰিব পাৰে সেই বিষয়টো কেনেকৈ আৰু আগবাঢ়ি যাব পাৰে তাৰ কাৰণে আপোনাক ট্ৰেইনিঙো দিয়া হ'ব ট্ৰেইনিং তেওঁলোকে নিজে প্ৰভাইড কৰিব এইখিনি ব্যৱস্থা চৰকাৰে কৰি দিব অৰ্থাৎ এতিয়া আপুনি গম পালে যে এই আঁচনিখনক লৈ লাভান্বিত হ'ব 18টা কেটেগৰীৰ 18টা বৃত্তিবাহক ব্যক্তিসকল যিসকল বিশ্বকৰ্মাৰ সৈতে জড়িত বা বিশ্বকৰ্মা পূজাৰ সৈতে জড়িত আজিৰ সেই বিশ্বকৰ্মা পূজাৰ সময়খিনিত যিহেতু 2টা দিন লগ্ন পৰিছে আজি কাইলৈও হ'ব ইতিমধ্যে কাইলৈও বিশ্বকৰ্মা পূজা পালিত হ'ব কিন্তু প্ৰধানমন্ত্ৰীগৰাকীৰ জন্মদিন উপলক্ষে আজি এই আঁচনিখন মুকলি কৰি দিয়া হৈছে আৰু এইখন আঁচনিয়ে সুদূৰপ্ৰসাৰী প্ৰভাৱ পেলাব বুলি সকলোৰে মাজত তেওঁলোকে বিশ্বাস ৰাখিছে কিন্তু আমি যিহেতু কৈ আছিলোঁ এটা ব্যৱসায়ৰ কথা অৱশ্যে ভাল কথাৰ মাজত বেয়া কথা এটা সোমোৱাই দিয়াত আপোনাৰ চাগে খং উঠিব পাৰে কিন্তু আমি এইটো দিশো কথা পাতি থাকিব লাগিব কাৰণ কোনেবা কৈছিল নাজানো আৰম্ভণিতে কৈছিলোঁ যে কোনেবা কৈছিল নাজানো কিন্তু ৰাজনীতিওতো এটা ভাল ব্যৱসায় তিনিমাহ আপোনাক নিদিয়ে
তিনি বছৰ আপোনাক নিদিয়ে দুবছৰহে কেৱল দিয়ে দুবছৰত ইমান দিয়ে আপুনি সেই তিনি বছৰটো পাহৰি যায় আৰু তেনেকৈ ৰাজনীতি চলি যায় কথাখিনি অকণমান বেয়া লাগে যদিও সঁচা কিন্তু যি নহওক আমাৰ লাভৰ সময়খিনিত এইবোৰ বেয়া কথা পাতি শনি লগাব নালাগে বুলি আমি বহুতে যেতিয়া কয় তই কথাবিলাকত কৈ কৈ শনি নলগাব লগোৱা নাই তেনেকুৱা একো নহয় ভাল সময় আহিছে যেতিয়া তিনি বছৰ কষ্ট কৰিলোঁ যেতিয়া এতিয়া শেষৰ সময়ত আমি বহুত বেছি পাম আমি সকলোৱে ল'ম আৰু এনেকৈ হয়তো আমি পাহৰি যাম পিছলৈ একো ডাঙৰ কথা নহয় আগতো কৰিছোঁ এতিয়াও কৰিম আৰু এনেধৰণে এয়া এটা ভাল কথাৰ ব্যৱসায়ৰ কথাটো আপোনাক যিহেতু কৈছিলোঁ মেৰুদণ্ড হিচাপে আমি ব্যৱসায়টোক ৰাখিম ব্যৱসায়ৰ কথাখিনি ভাবিব লগাও একো বিশেষ এইখিনি সময়ত কথা নাই ভাল কথা আমি প্ৰত্যেকে পাম আৰু এই আপোনালোকে এপ্লাই কৰক নিশ্চয়কৈ এয়া সঁচাকৈ এটা ভাল খবৰ যে যিসকল দৰিদ্ৰ সীমাৰেখাৰ তলত থকা ব্যক্তি হ'ব পাৰে বা এই ধৰণে কাম কৰি তেওঁলোকে আগবাঢ়ি যাবলৈ চেষ্টা কৰি আছে কিন্তু বহু সময়ত সহায় তেওঁলোকে পোৱা নাই সঁজুলি আদি কিনিবৰ কাৰণে তেওঁলোকৰ হাতত আৰ্থিক সাহাৰ্য নাই সেইখিনিৰ কাৰণে সেই লোকসকলৰ কাৰণে নিশ্চয়কৈ এটা ভাল খবৰ আপোনালোকে এপ্লাই কৰি এই আঁচনিখনৰ আপোনালোকে লাভ উঠাওক তাকে আমি কামনা কৰিছোঁ আজিৰ পৰা আৰম্ভ হৈছে আপুনি যদি সেই পৰ্টেললৈ যায় তেতিয়াহ'লে সেই পৰ্টেলটোত অনায়াসে আপুনি লাভ কৰিব আৰু তাত এপ্লাই কৰিব পাৰিব গতিকে এই খবৰে আপোনাক জনাবলৈ আহিছিলোঁ পৰৱৰ্তী সময়ত আজি প্ৰধানমন্ত্ৰীগৰাকীৰ এটা কথা থাকি গ'ল প্ৰধানমন্ত্ৰীগৰাকীৰ যিহেতু কৈছিলোঁ জন্মদিন উপলক্ষে এটা বিশেষ কনভেনশ্যন চেণ্টাৰ মুকলি কৰা হৈছে তাৰ বিষয়ে চমুকৈ আভাস দিবলৈ চেষ্টা কৰিম কাৰণ ই যথেষ্ট ফলপ্ৰসূ হ'ব দেশবাসীৰ কাৰণে দিল্লীৰ দ্বাৰকাৰ যি 25 ছেক্টৰ যশোভূমি আছে তাত কনভেনশ্যন চেণ্টাৰ সংযোগী এটা মেট্ৰ' ৰেল সেৱাও দেশবাসীলৈ উচৰ্গা প্ৰধানমন্ত্ৰীগৰাকীয়ে কৰিছে এটা মেট্ৰ' ৰেল প্ৰয়োজনীয় আছিল আৰু কনভেনশ্যন চেণ্টাৰ এটা মুকলি কৰা হ'ব য'ত সম্পূৰ্ণৰূপে আধুনিক ভাৰতীয় স্থাপত্য তুলি ধৰিবলৈ চেষ্টা কৰা হ'ব আৰু এইটো চি পি কুকৰেজা আৰ্কিটেক্ট ডিজাইনে কৰিছে তেওঁলোকে ডিজাইন কৰিছে এই সুবিশাল কমপ্লেক্সটো 4,400 কোটি টকা ব্যয় হ'ব প্ৰথম পৰ্যায়ৰ নিৰ্মাণত আৰু অভিৱৰ্তনৰ বাবে 15টা বিশাল কোঠা থাকিব ইয়াত কি কি থাকিব এই কনভেনশ্যন চেণ্টাৰটোত জনাবলৈ চেষ্টা কৰিছোঁ যে ইয়াত 15টা বিশাল কোঠা থাকিব মূল প্ৰেক্ষাগৃহ থাকিব এটা গ্ৰেণ্ড বলৰুম থাকিব আৰু 13টা সভাগৃহত একে সময়তে সমবেত হ'ব পাৰিব 11,000 অভ্যাগত গতিকে G20ৰ দৰে এনেকুৱা যদি ডাঙৰ বৈঠক হয় প্ৰয়োজন হয় তেনেকুৱা সময়ত অৱশ্যে যিহেতু বিশ্ববাসীৰ এতিয়া দৃষ্টি নিবদ্ধ হৈ আছে ভাৰতৰ ওপৰত সকলোৱে বিচাৰে গতিকে তেনেকুৱা মুহূৰ্তত এনেকুৱা এটা কনভেনশ্যন চেণ্টাৰ যথেষ্ট প্ৰয়োজনীয় আৰু সময় উপযোগী গতিকে এই কনভেনশ্যন চেণ্টাৰটোৱে বহুতৰ বাবে বহুখিনি সহায়ক হ'ব দেশবাসীৰ বাবে সহায়ক হ'ব বুলি প্ৰধানমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে মন্তব্য কৰিছে আৰু এইটো হ'ব দেশখনৰ ভিতৰত সবাতোকৈ সৰ্ববৃহৎ প্ৰেক্ষাগৃহ যিটো দশকভূমিত এতিয়া মুকলি কৰি দিয়া হ'ব আৰু ইয়াত দেখিবলৈ যথেষ্ট ধুনীয়া হ'ব কাঠৰ লগোৱা হ'ব সেইখিনি কথাটো আছে কিমান ধুনীয়া হ'ব পাৰে আপুনি ভিজুৱেল চিটিমতে দেখি আছে আপুনি গম পাইছে অতিকৈ ধুনীয়া গতিকে সেয়া প্ৰধানমন্ত্ৰীৰ আজিৰ জন্মদিনৰ দিনটোত আমি দেখিলোঁ যে এখন প্ৰধানমন্ত্ৰী বিশ্বকৰ্মা যোজনা মুকলি কৰা হ'ল সমান্তৰালকৈ আপোনাৰ মেট্ৰ' ৰেল সেৱা মুকলি কৰি দিয়া হ'ল আৰু এই মেট্ৰ' ৰেল সেৱা যিটো কনভেনশ্যন চেণ্টাৰ আছে সেই কনভেনশ্যন চেণ্টাৰটোৰ মাজলৈকে যাতে আহিব পাৰে যিসকল অভ্যাগত আহিব তেওঁলোকে যাতে মেট্ৰ' ৰেলত আহিব পাৰে তাৰ ব্যৱস্থা কৰি দি এইটো এটা সংযোগ স্থাপন কৰা হ'ল গতিকে সেইটো মুকলি কৰি দিয়া হ'ল আৰু মেট্ৰ' ৰেলত যাওঁতে সংস্কৃতত এগৰাকী নাগৰিকে তেওঁক জন্মদিনৰ উপহাৰ দিলে সংস্কৃতত তেওঁ শুনালে উলগ জনালে প্ৰধানমন্ত্ৰীগৰাকীক जन्मदिनमिदं ऐ प्रिय सखे शन्तनातु ते सर्वदा मुदं प्रार्थयामहे भवसतायुषे ईश्वर सदा त्वं च रक्षतु जन्मदिनमिदं ऐ प्रिय सखे जन्मदिनमिदं গতিকে তেনেকৈয়ে জন্মদিনৰ দিনটো পালন হৈছে আৰু তৃতীয়তে কনভেনশ্যন চেণ্টাৰ মুকলি হৈছে এই আটাইকেইটা তিনিটা দিশ আজিৰ দিনটোত যথেষ্ট গুৰুত্বপূৰ্ণ হৈছে এই আটাইখিনি কথা ক'বলৈকে আপোনালোকৰ ওচৰলৈ আহিছিলোঁ মই কৃপাঞ্চল ৰাজপংশী এই মুহূৰ্তত মই বিদায় লওঁ বিশেষ সম্প্ৰচাৰৰ পৰা ভালে থাকক আপোনালোক আকৌ লগ পাম